এনে বৰ্তমানলৈকে তিনি সপ্তাহ লাগি ছাব্বিছ দিন হ'ল ছাব্বিছ দিন কিমান মানুহ দৰকাৰ হ'ল প্ৰতিদিনে দহজনকৈ লাগে আৰু কিমানমান আপোনাৰ এষ্টিমেট আছিলে কৰিবলৈ কৰিবলৈতো এষ্টিমেট আছিলে বস্তুখিনি যি দাম সেইখিনি নোৱাৰিছোঁ আৰু আগলৈ আৰু এই জিঅ' বেগবোৰ ক'ৰ পৰা কালেক্ট কৰিলে এইখিনি তেজপুৰৰ পৰা আহিছে যোৰহাটৰ পৰা আহিছে বেগবোৰ কিনোতে কিমানমান খৰচ হৈছে আপোনাৰ মোটামুটি চাৰে পাঁচ লাখমান গ'ল আৰু চব মিলাই হাজিৰা হাজিৰাত বেছি গ'ল আৰু কোনোবা সহায় কৰিছে নেকি নাই কৰা নিজাববীয়া প্ৰচেষ্টাত কৰিছে নিজাববীয়া আচ্ছা যদিহে জিঅ' বেগখিনি ইয়াত নিদিয়াহেঁতেন খহনীয়া কিমান দূৰ এইটো এৰিয়া এফেক্ট কৰি যায় যোৱা বছৰতো প্ৰায় ত্ৰিছ মিটাৰমান লৈ গ'ল ইয়াত এইডোখৰ এইডোখৰ কি অঞ্চলটো কি নাম জাগুন জাগুন ওইখানে রাখো ওইখানে রাখো